হেল্ল' বন্ধুসকল, আকৌ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি ভিডিঅ'টো মানে কি, আজি ভিডিঅ'টো যে ৱাইটি ষ্টুডিঅ' এনেকুৱা যে এটা আপডেট দিছে, যিটো আপডেট শুনি আপুনি পাগল হৈ যাব। ইমান ডাঙৰ এটা আপডেট দিছে। আপুনি আগতে এটা ভিডিঅ' আপলোড কৰাৰ আগতে ক'ৰ পৰা চাৰ্চ কৰিছে, ৰিচাৰ্চ কৰিছে, এইটো ভিডিঅ' আপলোড কৰিলে ইমান ভিউজ আহিব, আপোনাৰ আইডিয়া আহিছে, সেইটো অপশ্যন আজি ৱাইটি ষ্টুডিঅ' দিছে। আপুনি আগত যেনেকুৱা ভিডি কিউৰ পৰা দিছে, বুদ্ধিটোৰ পৰা এইবোৰ চাৰ্চ কৰিছে, কিন্তু আজিৰ পৰা সেইবোৰ ডিলিট কৰি দিয়ক বা আনইনষ্টল কৰি দিয়ক। আজিৰ পৰা আপোনালোকে ৱাইটি ষ্টুডিঅ'ৰ পৰাই ৰিচাৰ্চ কৰিব পাৰিব। তেনেহলে সেইটো আপডেট কেতিয়া আৰু ক'ত আহিছে, সেইটো আজি আপোনালোকৰ সন্মুখত আলোচনা কৰো। যদি মোৰ ভিডিঅ'টো ভাল লাগি থাকে তেনেহলে লাইক কৰক, আৰু চেনেলটো যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰক। তেনেহলে বলক মোবাইল স্ক্ৰীনত যাওঁ। আহি পালো মোবাইল স্ক্ৰীনত। এতিয়া অপেন কৰি লওক ৱাইটি ষ্টুডিঅ'। ইয়াত দেখিবলৈ পাইছে যে চেনেল এনালিটিক্স, ইয়াত এটা ক্লিক কৰি দিয়ক। অভাৰভিউ আহিব। ইয়াৰ পিছত আপুনি ইয়াত যাওক, সেই অপশ্যনটো ৰিচাৰ্চ বুলি লিখা আছে, ইয়াত আপুনি ক্লিক কৰি দিয়ক। ইয়াৰ পিছত লোড লৈ আছে অলপ। ইয়াৰ পিছত ইয়াত চাওক চাৰ্চ বুলি লিখা আছে, তারপরে এক্সপ্লোর টপিক্স। ইয়াত মানে কি টপিক্স, ইয়াত যি টপিক্সৰ ওপৰত চাৰ্চ কৰিব সেইটো ইয়াত আহি যাব। যেনেকুৱা ইয়াত চাৰ্চ কৰো হাউ টু গেট 1K সাবস্ক্রাইবার্স। ইয়াৰ পিছত এইটো এন্টাৰ কৰি দিও। এন্টাৰ কৰি দিয়াৰ পিছত চাও এইটো কিমান ৰেংক কৰিব। ইয়াত লিখাই আছে, এইখন হল মোৰ টাইটেল, মানে মই যিখন কিওয়াৰ্ড দিলো, আৰু তলত লিখা আছে your audience activity not info about your audience। মানে এইটো সাৰ্চৰ ওপৰত মানে দৰ্শক নাই, মানে অডিয়েন্স নাই। ইয়াৰ পিছত ৰিচাৰ্চড বাই ইউটিউব ভিউৱাৰ্ছ। ইয়াৰ পিছত কন্টেন্ট গেপছ। ইয়াত চাওক, ইয়াৰ ৰিলেটেড বহুত মানে কিওয়াৰ্ড আহি গৈছে। ইয়াত চাওক সাবস্ক্রাইবার, এইটো মিডিয়াম সার্চ ভলিউম, এইটো মিডিয়াম ফ্রি সাবস্ক্রাইবার অন ইউটিউব। ইয়াৰ পিছত আপুনি ইয়াত দেখিবলৈ পাইছে যে মোস্ট পপুলাৰ। ইয়াত মানে মই এটা ক্লিক কৰি দিও, মানে ইয়াত মানে হাই সার্চ ভলিউম কিওয়াৰ্ডবোৰ আহি যাব। ইয়াত দেখিবলৈ পাইছে যে প্ৰথমে আহিছে, ইয়াত আহিছে হাউ টু স্টার্ট এ ইউটিউব চেনেল, এইটো হল হাই সার্চ ভলিউম। ইয়াৰ পিছত হাউ টু গেট মোৰ ভিউজ অন ইউটিউব, এইটো সার্চ ভলিউম হাই। হাউ টু গেট মোৰ সাবস্ক্রাইবার অন ইউটিউব, মই যদি যিখন কিওয়াৰ্ডৰ ওপৰত ভিডিঅ' বনাবলৈ চাইছো, যিটো টপিকৰ, মই যদি এইখন কিওয়াৰ্ড দিও তেনেহলে মোৰ ভিডিঅ'টো ৰেংক কৰিব। এনেকৈ আপুনি আৰু থাৰ্ড পাৰ্টি এপত যাব নালাগিব, যিহেতু এইটো ইউটিউবে মানে কৈছে যে এইটো হাই ভলিউম, মানে সার্চ ভলিউম হাই হ'ব, মানে এইটো ৰেংক কৰিব। তেনেহলে এইটো 100% হ'বই, যিহেতু ইউটিউবে কৈছে। ইয়ালৈকে আছিল মোৰ আজিৰ ভিডিঅ'। সার্চ অপশ্যন আহি গ'ল সকলোৰে বাবে। এটা সুখৰ খবৰ, দুখৰ খবৰ নহয়। তেনেহলে ভিডিঅ'টো ইয়াতে শেষ কৰিলো।